তিনিচুকীয়াৰ তিনি যুৱকৰ এনকাউণ্টাৰক লৈ বিতৰ্ক চলি থকাৰ সময়তে এইবাৰ শিৱসাগৰ এনকাউণ্টাৰৰ বিতৰ্ক তুংগত উঠা পৰিলক্ষিত হৈছে। শিৱসাগৰৰ গেলেকীত দেওবাৰে যি এনকাউণ্টাৰৰ ঘটনা সংঘটিত হ'ল, পল্লৱজ্যোতি গগৈ নামৰ এজন যুৱকক আৰক্ষীয়ে এনকাউণ্টাৰ কৰি গুলীবিদ্ধ কৰিলে। সেই ঘটনা সন্দৰ্ভত আলফা স্বাধীনৰ এইবাৰ বিবৃতি। আলফা স্বাধীনে স্পষ্ট কৰিলে যে পল্লৱজ্যোতি গগৈৰ সৈতে আলফা স্বাধীনৰ কোনো ধৰণৰ সম্পৰ্ক নাই। জয়সাগৰ বিস্ফোৰণেৰে জড়িত নহয় পল্লৱজ্যোতি গগৈ। আলফা স্বাধীনে বিবৃতিযোগে জনালে এই তথ্য। ভুৱা এনকাউণ্টাৰেৰে পল্লৱক গুলীবিদ্ধ কৰাৰ অভিযোগ আলফা স্বাধীনৰ। দেওবাৰে আৰক্ষীয়ে গেলেকীত এনকাউণ্টাৰ কৰিছিল পল্লৱক। জয়সাগৰৰ বিস্ফোৰণ পল্লৱজ্যোতিয়ে কৰা বুলি প্ৰমাণ কৰিবলৈ শিৱসাগৰ আৰক্ষীক প্ৰত্যাহ্বান জনালে আলফা স্বাধীনে। যি সময়ত আৰক্ষীয়ে দাবী কৰিছে যে যোৱা 9 ডিচেম্বৰত জয়সাগৰৰ CRPFৰ চাউনীৰ সমীপত যি বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, সেই বিস্ফোৰণত ওতঃপ্ৰোতভাৱে জড়িত আছিল পল্লৱজ্যোতি গগৈ। পল্লৱজ্যোতি গগৈ সন্দৰ্ভত কিছু তথ্য সংবাদ মাধ্যমলৈ বিবৃতিযোগে প্ৰেৰণ কৰি জনাইছিল যে আলফা স্বাধীনত 5 বছৰ পূৰ্বেই গৈছিল পল্লৱ। আনকি এমাহ ধৰি ম্যানমাৰৰ আলফাৰ শিবিৰত কটায়ো আহিছিল পল্লৱ। এই তথ্যসমূহ পল্লৱৰ বিৰুদ্ধে লাভ কৰিছিল আৰক্ষীয়ে, আৰু সেই মৰ্মে যোৱা 9 ডিচেম্বৰত যি বিস্ফোৰণ, সেই বিস্ফোৰণত পল্লৱজ্যোতি গগৈৰ প্ৰত্যক্ষ হাত থকাৰ তথ্য লাভ কৰি আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিল পল্লৱজ্যোতি গগৈক। আৰক্ষীৰ এই দাবীৰ মাজতে এতিয়া আলফা স্বাধীনে বিবৃতিযোগে স্পষ্ট কৰি দিলে যে জয়সাগৰৰ বিস্ফোৰণ পল্লৱজ্যোতি গগৈয়ে কৰা নাছিল, আৰু সেয়েহে জয়সাগৰৰ বিস্ফোৰণ পল্লৱজ্যোতিয়ে কৰাৰ বুলি প্ৰমাণ কৰি দেখুৱাবলৈ আৰক্ষীক প্ৰত্যাহ্বান জনালে আলফা স্বাধীনে। শিৱসাগৰ আৰক্ষীক এই প্ৰত্যাহ্বান জনোৱাৰ লগতে শিৱসাগৰ আৰক্ষীৰ পৰা এই সন্দৰ্ভত তথ্য প্ৰমাণ সংগ্ৰহ কৰিবৰ বাবেও পল্লৱৰ পৰিয়ালক আহ্বান জনালে আলফা স্বাধীনে। লগতে পল্লৱজ্যোতি গগৈৰ ভাষ্য ল'বলৈও সংবাদ মাধ্যমক আহ্বান আলফা স্বাধীনৰ। 24 ঘণ্টাত ৰাজ্যত সংঘটিত হৈছিল 3টাকৈ এনকাউণ্টাৰ। তিনিচুকীয়াত 3 যুৱক গুলীবিদ্ধ হৈছিল। শিৱসাগৰত পল্লৱজ্যোতি গগৈ গুলীবিদ্ধ হৈছিল, আৰু বাইহাটাত প্ৰাঞ্জল দাস ওৰফে ভলু নামৰ এজন যুৱক গুলীবিদ্ধ হৈছিল। আৰু এই 3টা এনকাউণ্টাৰত গুলীবিদ্ধ হোৱা 5ও জন যুৱকৰ সৈতে আলফা স্বাধীনৰ সম্পৰ্ক নাই বুলি বিবৃতিত প্ৰকাশ কৰি আহিছে আলফা স্বাধীনে। তিনিচুকীয়াৰ 3 যুৱকৰ এনকাউণ্টাৰক লৈ বিতৰ্ক চলি থকাৰ সময়তে এইবাৰ শিৱসাগৰ এনকাউণ্টাৰৰ বিতৰ্ক তুংগত উঠা পৰিলক্ষিত হৈছে। শিৱসাগৰৰ গেলেকীত দেওবাৰে যি এনকাউণ্টাৰৰ ঘটনা সংঘটিত হ'ল, পল্লৱজ্যোতি গগৈ নামৰ এজন যুৱকক আৰক্ষীয়ে এনকাউণ্টাৰ কৰি গুলীবিদ্ধ কৰিলে। সেই ঘটনা সন্দৰ্ভত আলফা স্বাধীনৰ এইবাৰ বিবৃতি। আলফা স্বাধীনে স্পষ্ট কৰিলে যে পল্লৱজ্যোতি গগৈৰ সৈতে আলফা স্বাধীনৰ কোনো ধৰণৰ সম্পৰ্ক নাই। জয়সাগৰ বিস্ফোৰণেৰে জড়িত নহয় পল্লৱজ্যোতি গগৈ। আলফা স্বাধীনে বিবৃতিযোগে জনালে এই তথ্য। ভুৱা এনকাউণ্টাৰেৰে পল্লৱক গুলীবিদ্ধ কৰাৰ অভিযোগ আলফা স্বাধীনৰ। দেওবাৰে আৰক্ষীয়ে গেলেকীত এনকাউণ্টাৰ কৰিছিল পল্লৱক। জয়সাগৰৰ বিস্ফোৰণ পল্লৱজ্যোতিয়ে কৰা বুলি প্ৰমাণ কৰিবলৈ শিৱসাগৰ আৰক্ষীক প্ৰত্যাহ্বান জনালে আলফা স্বাধীনে। যি সময়ত আৰক্ষীয়ে দাবী কৰিছে যে যোৱা 9 ডিচেম্বৰত জয়সাগৰৰ CRPFৰ চাউনীৰ সমীপত যি বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল, সেই বিস্ফোৰণত ওতঃপ্ৰোতভাৱে জড়িত আছিল পল্লৱজ্যোতি গগৈ। পল্লৱজ্যোতি গগৈ সন্দৰ্ভত কিছু তথ্য সংবাদ মাধ্যমলৈ বিবৃতিযোগে প্ৰেৰণ কৰি জনাইছিল যে আলফা স্বাধীনত 5 বছৰ পূৰ্বেই গৈছিল পল্লৱ। আনকি এমাহ ধৰি ম্যানমাৰৰ আলফাৰ শিবিৰত কটায়ো আহিছিল পল্লৱ। এই তথ্যসমূহ পল্লৱৰ বিৰুদ্ধে লাভ কৰিছিল আৰক্ষীয়ে, আৰু সেই মৰ্মে যোৱা 9 ডিচেম্বৰত যি বিস্ফোৰণ, সেই বিস্ফোৰণত পল্লৱজ্যোতি গগৈৰ প্ৰত্যক্ষ হাত থকাৰ তথ্য লাভ কৰি আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিল পল্লৱজ্যোতি গগৈক। আৰক্ষীৰ এই দাবীৰ মাজতে এতিয়া আলফা স্বাধীনে বিবৃতিযোগে স্পষ্ট কৰি দিলে যে জয়সাগৰৰ বিস্ফোৰণ পল্লৱজ্যোতি গগৈয়ে কৰা নাছিল, আৰু সেয়েহে জয়সাগৰৰ বিস্ফোৰণ পল্লৱজ্যোতিয়ে কৰাৰ বুলি প্ৰমাণ কৰি দেখুৱাবলৈ আৰক্ষীক প্ৰত্যাহ্বান জনালে আলফা স্বাধীনে। শিৱসাগৰ আৰক্ষীক এই প্ৰত্যাহ্বান জনোৱাৰ লগতে শিৱসাগৰ আৰক্ষীৰ পৰা এই সন্দৰ্ভত তথ্য প্ৰমাণ সংগ্ৰহ কৰিবৰ বাবেও পল্লৱৰ পৰিয়ালক আহ্বান জনালে আলফা স্বাধীনে। লগতে পল্লৱজ্যোতি গগৈৰ ভাষ্য ল'বলৈও সংবাদ মাধ্যমক আহ্বান আলফা স্বাধীনৰ।
24 ঘণ্টাত ৰাজ্যত সংঘটিত হৈছিল তিনিটা কোই এনকাউণ্টাৰ তিনিচুকীয়াত তিনি যুৱক গুলীবিদ্ধ হৈছিল শিৱসাগৰত পল্লৱ জ্যোতি গগৈ গুলীবিদ্ধ হৈছিল আৰু বাইহাটাত প্ৰাঞ্জল দাস ওৰফে ভলু নামৰ এজন যুৱক গুলীবিদ্ধ হৈছিল আৰু এই তিনিওটা এনকাউণ্টাৰত গুলীবিদ্ধ হোৱা পাঁচোজন যুৱকৰ সৈতে আলফা স্বাধীনৰ সম্পৰ্ক নাই বুলি বিবৃতিত প্ৰকাশ কৰি আহিছে আলফা স্বাধীনে